নমস্কাৰ পুনৰবাৰ মোৰ নতুন এটা ব্লগলৈ আপোনালোকক স্বাগতম যদিহে মোৰ চেনেলত প্ৰথম লাইক কমেন্ট শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব যদিহে কৰা নাই কৰিব বুলি আশাবাদী নটিফিকেশ্যন বেল আইকনটো অল কৰি থব যাতে মোৰ ভিডিঅ'সমূহ পোৱাৰ লগে লগে পুনতে উপভোগ কৰিবলৈ পায়। ৰাতিপুৱা সাজি কাচি ওলাইছো হয় স্কুলত যাবলৈ, কিন্তু আজি আছে স্কুলত শিক্ষক দিব। এয়া দেখিছেনে স্কুলত খুব ধুনীয়াকৈ সুন্দৰকৈ ষ্টুডেণ্টখিনিয়ে সজাই পৰাই তুলিছে, কাৰণ আজি আছে শিক্ষক দিৱস। অকণমানটো স্পেচিয়েল কৰিব লাগিব যিহেতুকে আজিৰ দিনটোতে সৰ্বপল্লী ৰাধাকৃষ্ণৰ জন্মদিন আৰু এই দিনটোতে শিক্ষক দিৱস হিচাপে উদযাপন কৰা হয়। গতিকে তেওঁৰ এই বন্তি প্ৰজ্বলনৰ দ্বাৰাই আজিৰ দিনটো আৰম্ভণি কৰা হৈছে। আৰু লগতে দেখিছেনে এয়া ষ্টেজো সাজিছে, ধুনীয়াকৈ সজাই পৰাই তুলিছে আৰু ক'বই নালাগে একেবাৰে উখল মাখল পৰিৱেশ। দেখিছোঁ বহুত মানে ষ্টুডেণ্টে টিচাৰৰ ৰেচপেক্ট নকৰে। টিচাৰৰ ৰেচপেক্ট কৰাটো খুবেই জৰুৰী, কাৰণ টিচাৰ মানে এই প্ৰথমতে আমাৰ স্কুলৰ অনাৰক, তাৰপাছত প্ৰিন্সিপাল মেমক ধুনীয়াকৈ সম্বৰ্ধনা জনোৱা হৈছে আৰু তেওঁলোকক দুই এষাৰ ভাষণেৰে আমাৰ অনুষ্ঠানটি আগবঢ়াই নিবলৈ অনুৰোধ জনোৱা হৈছে। But definitely this is much needed at this hour. First of all, I would like to wish all the teachers a happy Teachers Day. ইয়াৰ পাছতে সকলো টিচাৰ্ছকে মোৰ দৰে ধুনীয়াকৈ ফুলান গামোচাৰ সৈতে আৰু লগতে কিছু গিফ্ট আছিলে বাৰু, এনেকৈয়ে ধুনীয়াকৈ সম্বৰ্ধনা জনোৱা হৈছে। আৰু নিজকে এই দিনটোত এইটো ৰূপত দেখি সঁচাই মানে ভাল লাগি গৈছে, আনন্দিত হৈছোঁ, ভালো লাগিছে কিবা এটা। সৰস্বতী বন্দনাৰে এই নৃত্যটি উপভোগ কৰিলোঁ বাৰু। যিয়ে নহওক বহু নৃত্য কৰিছিল, কিন্তু দেখুৱাবলৈ সক্ষম নহয় কাৰণ কপিৰাইট লাগি যোৱাৰ ভয়ত। এয়াই আমি টিচাৰ্ছখিনিয়ে পিছত বহি নৃত্য উপভোগ কৰি আছোঁ। নয়ন ছাৰ, সুস্মিতা মেম, জেনিয়া এনেকৈয়ে। আৰু এয়া দেখিছেনে অতিথি আপ্যায়ন মেইন আজিৰ দিনটোত। গতিকে এয়া খাবলৈ আহি গৈছে, লগতে আছিল কোল্ড ড্ৰিংকছ। গতিকে যোনে যেনেকৈ দি আছে আমি গ্ৰহণ কৰি গৈ আছোঁ আজিৰ দিনটোত। আৰু যিহেতুকে বিশেষভাৱে আমি মেইন থেংক ইউ। এতিয়া ক'ল্ড ড্ৰিংকছ খাই অনুপা মেমৰ সুন্দৰ কণ্ঠত এটি গান উপভোগ কৰোঁ আহকচোন। Okay, ma'am. Look at the board and write fast. Today, I'm going to get at you. Dear students, I am Anupam Das. अरे हमने तो सोचा था कि इलेक्ट्रीशियन है, बट ये तो हमारे न्यू मैथ्स टीचर निकले। Roll number 1. Present sir. Roll number 2. Present sir. Roll number 3. Present sir. Sir, इन्हें क्लास करी वो ना लगे आपने क्यों तो से अलगमान जोड़ के कॉक। Are you given for a call? Okay, students, look at the blackboard. Right angle opposite side to সদায় perpendicular হয়। दिल ले गई हाँ ले गई। তোমাৰ যদি ক্লাছ কৰিব ইচ্ছা নাই ওলাই যোৱা। नहीं होगा बेटा बाकी सब इसमें हम कुल बस
down all of you. अच्छा मैं नहीं देख रही हूँ ना इतने दिनों से, इसलिए सब लोग एक बांध के आ रहे हैं, मैं एक चोटी बना के आ रही हूँ। कल से बताऊंगी सबको, सबकी चोटियाँ काटूंगी, फैशन बढ़ गया है। Thank you. এয়া ষ্টেজত টিচাৰসকলে ধুনীয়াকৈ ৰেম্প ৱাক কৰি আছে। ইয়াৰ আগৰ মুহূৰ্তত ষ্টুডেণ্টসকলে ধুনীয়াকৈ ড্ৰামাৰে আমাক আকৰ্ষিত কৰিছে। লগতে মাজতে দুই এটা গিফ্ট পাই আছোঁ, কলম চলম, সেইটো বাৰু বেলেগ কথা। আৰু আপোনালোকক এটা কথা জনাওঁ যে কপিৰাইট লাগিব বুলি মই গানটো দিয়া হোৱা নাই। আৰু ইয়াৰ মাজতে এষাৰ কথা ক'বলৈ বিচাৰোঁ যে আমি কিবা এটা অনুষ্ঠানত কৰ্মৰত বা সেইসকলে শিক্ষক নহয়, যিসকল কিবা এটা অনুষ্ঠানত কৰ্মৰত, আমি জন্মৰ পৰা মৃত্যু, আমাৰ জীৱনত শিক্ষা অবিৰতভাৱে চলি থাকে। আৰু আমাৰ জীৱনত বহুতো ব্যক্তি আহে জন্মৰ পৰা মৃত্যু পৰ্যন্ত, আৰু আমাৰ জীৱনত লগ পোৱা সৰুৱে হওক বা ডাঙৰেই হওক বা আমাৰ জীৱনৰ সহপাঠীয়ে হওক বা আমাৰ জন্মৰ পাছৰ পৰা আমি লগ পোৱা মা দেউতাৰ পৰাই হওক, কিবা না কিবা শিকিবলৈ পাওঁ বা আমাক জীৱনে কিবা না কিবা এটা শিকাই দিয়ে। গতিকে মোৰ অন্তৰৰ পৰা সেইসকলক অশেষ শিক্ষক দিৱসৰ শুভকামনা জনাইছোঁ, যিসকলে আজি এই দিনটোত উপনীত কৰিলে, লগতে জীৱনত বহু কথা শিকাই গ'ল আৰু ভৱিষ্যতে শিকাব। গতিকে এখন শিক্ষা অনুষ্ঠানত শিক্ষাগুৰুখিনিয়ে শিক্ষক নহয়, জীৱনত লগ পোৱা প্ৰতিজন মুহূৰ্ততে প্ৰতিজন ব্যক্তিয়ে আমাক বহুতো কথা শিকাই যায়, আৰু সেইসকলক শিক্ষক দিৱসৰ শুভকামনা থাকিল। আৰু লগতে শিক্ষকসকলেও যাতে ষ্টুডেণ্টসকলক পক্ষপাতিত্ব নকৰি ধুনীয়াকৈ শিক্ষাৰ পোহৰ বিলাই দিয়ে আৰু এক নজৰত চায়, তাৰে কামনা কৰিলোঁ। আৰু এইখিনিয়ে আপোনালোকক ক'বলগীয়া আছিল আজিৰ যুগত। আৰু এয়া আমাৰ ছাৰহঁতে ধুনীয়াকৈ ৰেম্প ৱাক কৰি আছে আৰু ষ্টুডেণ্টখিনিয়ে খুব সহযোগিতা কৰিছে। বাৰু যিয়ে নহওক, আজিৰ শিক্ষক দিৱসটো এক সুন্দৰভাৱে এক মনস্তাত্ত্বিক দিশত অকণমান ব্যতিক্ৰমভাৱে আমি চেলিব্ৰেট কৰিলোঁ। আৰু যিহেতুকে আজিৰ যুগত আমি কেকটোক বহুতে প্ৰাধান্য দিছোঁ, আৰু কেক কাটিং পৰ্বটো নাৰাখিলে জানো হ'ব। গতিকে কেক কাটিং পৰ্বটো ৰাখিলোঁ। আৰু শেষত এয়া দেখিছে আমাৰ লাঞ্চ, হেভি লাঞ্চ, মানে গতিকে ঘৰত যে একো খাব নালাগে, যিসকলে ভেজ তেওঁলোকৰ বাবে ভেজো আছে, আৰু যিসকলে নন ভেজ তেওঁলোকৰ বাবেতো কথাই নাই। লগতে পানী বটল, শেষত কিন্তু ডেজাৰ্ট আছে দেই, মানে মিঠাইৰ বিনা আমাৰ আধৰুৱা। বাৰু যিয়ে নহওক, এয়া শিক্ষকসকলে হাঁহি থকা মুহূৰ্ত অকণমান কেপচাৰ কৰি ৰাখিলোঁ, আৰু চবেই হাঁহি ফূৰ্তিৰে আজিৰ দিনটো পাৰ কৰিলে। আৰু শেষত চবেই ভাগৰুৱা হৈ গৈছোঁ, কথা ক'বৰ এনাৰ্জি নাই। আৰু এয়া দেখিছা আমি তিনিওজনীয়ে অকণমান খালোঁ, বাকীখিনি আৰু যিমান পাৰিছোঁ আৰু নোৱাৰিলোঁ। আৰু এয়া বাৰু একেবাৰে ভাগৰুৱা দেখি হয়তো গম পাইছে। এয়া আমাৰ দেখিছেনে মমি মেডাম, আৰু লগতে মই যেতিয়া BEd কৰি আছিলোঁ, নিশ্চয় আপোনালোকে তৃষ্ণা মেডামক মোৰ লগত দেখিছিল, আৰু লগতে তাইও মোৰ একেই কলিগ হৈ গ'ল এতিয়া। আৰু লগতে মই কৈছিলোঁ নহয়, এয়া মিঠাই আহি গৈছে, গতিকে শেষত মিঠাইটো খাবই লাগিব, মেণ্ডেটৰী। ধুনীয়াকৈ খাই বৈ মিঠাইৰ ৰিভিউ দিছোঁ, কেনেকুৱা হৈছে। ভালেই হৈছে, খাবলৈ একো বেয়া নাছিলে। আৰু গোটেইখিনি যিমানখিনি কৰিছে অশেষ ধন্যবাদ আমাৰ ফালৰ পৰা সকলো মৰমৰ ছাত্ৰ ছাত্ৰীলৈ। আৰু এয়া আমাৰ অনাৰ ছাৰ খাই আছে। আজিলৈ ইমানে। ভাল লাগিলে লাইক এটা কৰি দিব, শ্বেয়াৰ এটা কৰি দিব। বাই বাই।